ঢিঙ দাঁতি কাষৰীয় একাংশ চৰাঞ্চলৰ দেৱানী মাতাবৰৰ কৰ্মকাণ্ডই বাৰে বাৰে সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰি অহাটো কোনো নতুন কথা নহয়। এইবাৰ পুনৰ একেই ঘটনা সংঘটিত হৈছে ঢিঙৰ দাঁতি কাষৰীয়া পাংৰিচৰত। ঢিঙৰ পৰা মাত্ৰ 7 কিলোমিটাৰ দূৰত্বত থকা এই পাংৰিচৰত বিগত বছৰ বছৰ ধৰি চলি আহিছে দেৱানী মাতাবৰৰ ৰাজত্ব। চৰকাৰ কিম্বা প্ৰশাসন থকা স্বত্বেও এইখন চৰত চলে দেৱানী মাতাবৰৰ তথা ভূ মাফিয়াৰ ৰাজত্ব। হৰমুজ আলী, নুৰুল ইছলাম, ফকৰুদ্দিন নামৰ এই ডকাইতৰূপী দেৱানী মাতাবৰৰ তথা ভূ মাফিয়াৰ এই দলটোৱে বছৰ বছৰ ধৰি চৰাঞ্চলৰ এইসকল দৰিদ্ৰ কৃষকক ব্যাপক হাৰাশাস্তি কৰি অহাৰ অভিযোগ উঠিছে। ভূমি বেদখল, গুণ্ডা টেক্স, মাৰধৰ, মিছা গোচৰেৰে বহুকেইটা পৰিয়ালক দীৰ্ঘদিনে হাৰাশাস্তি কৰাৰো আছে অভিযোগ। কেৱল এয়াই নহয়, দৰিদ্ৰ কৃষকক দাবী কৰা চান্দাৰ ধন নাপালে আক্ৰমণ কৰি ভাঙি দিয়ে হাত ভৰি, লৈ যায় গৰুমুখ, জ্বলাই দিয়ে ঘৰ বাৰী, বিভিন্ন থানাত দাখিল কৰে বিভিন্ন ধৰণৰ মিছা গোচৰ। এই দেৱানী মাতাবৰৰ দলটোৱে ইতিমধ্যে নিৰীহ আহমদ আলী নামৰ লোকজনৰ পৰিয়ালৰ বিৰুদ্ধে থানাত মিছা অভিযোগ দাখিল কৰি হাৰাশাস্তি কৰাৰ পিছতেই জাঙুৰ খাই উঠিছে চৰাঞ্চলৰ ৰাইজ। উপায়ন্তৰ হৈ অৱশেষত এইসকল দেৱানী মাতাবৰৰ বিৰুদ্ধে ওলাই আহিল চৰাঞ্চলৰ শতাধিক ভুক্তভোগী লোকসকল। সাব্যস্ত কৰিলে এইসকল দেৱানী মাতাবৰৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ। অতি শীঘ্ৰে এইসকল দেৱানী মাতাবৰক গ্ৰেপ্তাৰ কৰি উচিত শাস্তি দিবলৈ দাবী জনাইছে চৰকাৰ প্ৰশাসনক। আমি চৰকাৰক আহ্বান জনাওঁ বা আমাৰ নগাঁও জিলাৰ পুলিচ অধীক্ষক আনন্দ মিশ্ৰ ডাঙৰীয়া, তেওঁক মই অনুৰোধ জনাই কৈ আছোঁ বোলে আমাৰ এই বস্তুটো তেওঁ তদন্ত কৰি চাওক। ইহঁতক আমি কওঁ যে সিহঁতক গ্ৰেপ্তাৰ কৰিব লাগে। এইখিনি সিহঁতে এতিয়া তাত বহুত কেছ কৰিছে আমাৰ ওপৰত, কিন্তু আমি কেছৰ ডিগ্ৰী পালোঁ। এতিয়া সিহঁতে ভাবিছে ইয়াত আৰু আমি কি কৰিম, এতিয়া চোৰৰ কিবা এটা বদনাম সিহঁতৰ ওপৰত জাপি দিওঁ, সেইটো সিহঁতৰ মনোকামনা। তে আমি কৈ আছোঁ আপোনালোকে আহিছে যদি আমি মিডিয়াৰ জৰিয়তে চৰকাৰক বা পুলিচ প্ৰশাসনক ক'ব খুজিছোঁ যে আপোনালোকে উচিত তদন্ত কৰক। যদিও চোৰৰ ৰাইজে কয় বোলে যে আমি বেয়া মানুহ, আমি মানুহক উদ্দেশ্য উচ্ছেদ কৰিছোঁ, তেনেহ'লে প্ৰশাসনে যি শাস্তি দিব আমি মাতা পাতি ল'ম। আৰু সিহঁতে যদি ইয়াত কিবা অত্যাচাৰ কৰিছে নকৰিছে সেইটো ৰাইজেও ক'ব। সিহঁত অত্যাচাৰ কৰা মানুহ, আমিহে সিহঁতৰ অত্যাচাৰৰ বিৰুদ্ধে কৰি আছোঁ। সেইকাৰণে ঈশ্বৰৰ ৰাইজ আছে, ঈশ্বৰৰ ৰাইজকো আপোনালোকে সুধিব। সিহঁতে নিজেহে ঈশ্বৰত মানুহৰ পৰা চান্দা কালেকশ্যন কৰে, চান্দা নিদিলে মাৰপিট কৰে, নহ'লে গৰু ছাগলী লৈ গুচি যায়। আৰু ইহঁতে গৰু ছাগলী মাতাবৰি বা গুণ্ডাৰ সিহঁতে চলায়। যদি কোনোবাই টকা নিদিয়ে সিহঁতে গৰু মহ সিহঁতে লৈ যায়। সিহঁতে চুৰ কৰে, চুৰ কৰে বুলি আপোনালোকে থানা টিংকৰি কৰিলে পাব বা ৰাইজক সুধিলেও পাব সিহঁতে ডকাটো কৰিছে, চুৰো কৰিছে। সিহঁতৰ বেক ৰেকৰ্ড চালি আপোনালোকে গম পাই যাব। চৰত আজি ধৰক 40 বছৰ ধৰি মাটি বাৰী বিক্ৰী নহয়েই, চৰ উচ্ছেদ কৰিব ভয়ত মানুহে আজি প্ৰায় ধৰক বহুত বছৰ ধৰি মাটি বেচা কিনাই নহয়, আমি কাৰ তাত বেচিম, সিহঁতৰ মাটিয়েই নাই। আমি চৰত ধৰক খেতি বাতি কৰি খাই আছোঁ বা বহবাস কৰি আছোঁ। হ্ সিহঁতে ধৰক আমাকো জোৰ জংলং কৰিছে আৰু কেতিয়া দুখীয়া ৰাইজক যে কিমান হাৰাশাস্তি দিছে, ইয়াত বহুত ৰাইজ আছে, আপোনালোকে সুধিব পাৰে বা এইটো তদন্ত কৰি চাব লাগে। সেইকাৰণে আমি কৈছোঁ সিহঁতক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে। এই সমৰ আলী আৰু নুৰুল হক, ফকৰুদ্দিন, হৰমুজ আলী সিহঁতে আহি আৰু লগত দলে বলে আহি সিহঁতক দুখীয়া মানুহক হাৰাশাস্তি কৰা, সেইকাৰণে আমি সিহঁতৰ ওপৰত শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আমি প্ৰশাসনক আমি অনুৰোধ। ঢিঙৰ পৰা বাছাৰ উল্লাহ মুজাদ্দাদীৰ ৰিপৰ্ট, ডিবি নিউজ। DB News.